নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আমি যদি তিনিটা টেঙা খাই থাকো তেতিয়া আমি ভিটামিন সি টেবলেট কিনি নেখালেও হয়। এই টেঙা তিনিবিধ হৈছে নেমু টেঙা, তেতেলী টেঙা আৰু থেকেৰা টেঙা। এই টেঙা তিনিবিধৰ কিছুমান বিশেষ ঔষধি গুণ আছে যিয়ে আমাক ডাঙৰ ডাঙৰ বেমাৰৰ পৰা বচাই ৰাখে। এই টেঙা তিনিবিধৰ কি বিশেষ ঔষধি গুণ আছে? টেঙা খালে কটা ঘাঁ নুশুকায় নেকি? টেঙা বেছিকৈ খালে তেজ পনীয়া হয় নেকি? বা তেতেলী টেঙা খালে আমাৰ তেজ পনীয়া হয় নেকি? এনেকুৱা বহুতো ইম্পৰ্টেণ্ট কথা আপোনালোকৰ লগত আজিৰ ভিডিঅ'টো শ্বেয়াৰ কৰিম। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় আপোনালোকেও শ্বেয়াৰ কৰিব যাতে আনৰো সহায় হয়। প্ৰথমতে জানোচোন আহক তেতেলী টেঙাৰ কি বিশেষ ঔষধি গুণ আছে। আমাৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা যেতিয়া কমি যায় তেতিয়া আমি অতি সহজতে যিকোনো ৰোগতে আক্ৰান্ত হওঁ। কিন্তু তেতেলীয়ে আমাৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা অটুট ৰখাত সহায় কৰে কাৰণ ইয়াত ভিটামিন সি আৰু এণ্টিঅক্সিডেণ্ট আছে। গতিকে এক কথাত ক'ব পাৰি যে তেতেলীয়ে আমাৰ স্বাস্থ্য ৰক্ষা কৰে। তেতেলীৰ এটা বিশেষ গুণ যিটোৱে আমাক দীৰ্ঘায়ু বা দীৰ্ঘজীৱী কৰে। কিন্তু কেনেকৈ? আমি দীৰ্ঘায়ু বা দীৰ্ঘজীৱী হৈ থাকিবলৈ হ'লে আমাৰ হাৰ্টটো ভালে থাকিব লাগিব। হাৰ্টটো কেতিয়া ভালে থাকিব? যেতিয়া আমাৰ তেজত LDL নামৰ অপকাৰী কলেষ্ট্ৰলটো নবহাকৈ থাকিব আৰু HDL নামৰ উপকাৰী কলেষ্ট্ৰলটো ঠিকে থাকিব বা সেইটো যদি আমি কেনেবাকৈ বঢ়াব পাৰোঁ আৰু ৰক্তচাপ যদি আমি নিয়ন্ত্ৰণত ৰাখিব পাৰোঁ। এই তিনিটা কামেই কৰে তেতেলীয়ে। গতিকে তেতেলীয়ে আমাৰ হাৰ্টটোক ভালে ৰাখি আমাক দীৰ্ঘায়ু কৰাটো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। তেতেলীৰ এটা বিশেষ গুণ হৈছে যে ই আমাৰ লিভাৰটোৰ ফাংচন ভালে ৰাখে। কিন্তু কেনেকৈ? বজাৰৰ নানা ধৰণৰ ভেজাল খাদ্য খোৱাৰ ফলত বা আমাৰ আজিকালি খাদ্যবিলাক সলনি হোৱাৰ কাৰণে বা আমাৰ লাইফষ্টাইল বা জীৱনশৈলীৰ পৰিৱৰ্তন হোৱাৰ কাৰণে আজিকালি আমাৰ লিভাৰটোৱে আগৰ দৰে ভালদৰে কাম কাজ কৰিব নোৱাৰা হৈছে, যাৰ বাবে ফেটি লিভাৰ, লিভাৰ চিৰ'চিছ বা অন্যান্য কিছুমান লিভাৰৰ অসুখ আগৰ তুলনাত বাঢ়িবলৈ ধৰিছে। কিন্তু আমি যদি মাজে সময়ে তেতেলী খাই থাকোঁ তেতিয়া আমাৰ লিভাৰটোৰ ফাংচন ভালে থাকে বা কাৰ্যক্ষমতা ঠিকে থাকে আৰু এইবিলাক বেমাৰ অতি সহজতে নহয়। গতিকে আমি লিভাৰটো যদি ভালে ৰাখিব খোজোঁ তেন্তে আমি মাজে সময়ে সকলোৱে তেতেলী খাব লাগে। তেতেলীৰ এটা বিশেষ গুণ হৈছে যে ই গল ব্লাডাৰ ষ্ট'ন হোৱাত বাধা প্ৰদান কৰে। কিন্তু কেনেকৈ? আচলতে তেতেলীত টাৰ্টাৰিক এচিড নামৰ এটা এচিড থাকে যিয়ে বাইল জুচ বা পিত্তৰসৰ উৎপাদন বৃদ্ধি কৰে, বাইল জুচৰ ফ্ল'টো বঢ়ায় আৰু গল ব্লাডাৰ বা পিত্তস্থলীৰ ফাংচনটো ভালে ৰাখে, যাৰ বাবে পিত্তস্থলী বা গল ব্লাডাৰত বাইল জুচ জমা হৈ থাকিব নোৱাৰে। কাৰণ বাইল জুচ পিত্তস্থলীত বা গল ব্লাডাৰত জমা হ'লে ইয়াৰ গল ব্লাডাৰ ষ্ট'ন হোৱাৰ সম্ভাৱনা আটাইতকৈ বাঢ়ি যায়। গতিকে তেতেলী যিসকলে মাজে সময়ে খাই থাকে তেওঁলোকৰ গল ব্লাডাৰ ষ্ট'ন হোৱাৰ সম্ভাৱনা কম হয়। কিন্তু ইয়াৰ অৰ্থ এইটো নহয় যে সকলো ব্যক্তিৰে ক্ষেত্ৰত এইটো হ'ব, কাৰণ গল ব্লাডাৰ ষ্ট'ন হোৱাৰ কাৰণ অন্যান্য বহুতো আছে। কিছুমান ব্যক্তিৰ হজমী শক্তি কম থাকে বা কেতিয়াবা তেওঁলোকে কিবাকিবি খালে সহজতে হজম নহয়। এনেকুৱা ক্ষেত্ৰত আপোনালোকক সহায় কৰিব তেতেলীয়ে। কাৰণ তেতেলী হৈছে পেটৰ কাৰণে ভাল আৰু ই হজমী শক্তি বঢ়ায়। যিসকলে পদিনা আৰু তেতেলীৰ চাটনিখন মাজে সময়ে খাই থাকে তেওঁলোকৰ এনেকুৱা পেটৰ সমস্যা নাথাকে বা থাকিলেও সোনকালে ভাল হয়। তেতেলীৰ অন্যান্য কিছুমান বিশেষ গুণ হৈছে যে ই ডায়েবেটিছ ৰোগ প্ৰতিৰোধ কৰে, মেদবহুলতাৰ সমস্যাও কম কৰে কাৰণ দেহৰ অতিৰিক্ত চৰ্বি কম কৰাত ই সহায় কৰে। আমাৰ স্কিনৰ হেল্থটো ভালে ৰাখে কাৰণ ইয়াত ভিটামিন সি আছে, এণ্টিঅক্সিডেণ্ট আছে আৰু আমাৰ তেজৰ শোধন কৰে, কিডনী পৰিষ্কাৰ কৰে বা পেচাব পৰিষ্কাৰ কৰে। গতিকে দেহৰ পৰা অলাগতিয়াল টক্সিনছবিলাক উলিয়াই দি আমাৰ স্কিনখনো ধুনীয়া কৰি ৰাখে। তেতেলী বেছিকৈ খালে তেজ পনীয়া হয় নেকি? এই কথাষাৰ কিমান সত্য? আমি হয়তো সকলোৱে সৰুৰে পৰা এষাৰ কথা শুনি আহিছোঁ যে তেতেলী বেছিকৈ খালে তেজ পনীয়া হয়। আচলতে তেতেলী খাবলৈ ইমানেই ধুনীয়া হয় যে আমি যেতিয়া তেতেলী খাই থাকোঁ তেতিয়া আমি কেতিয়াবা গমেই নাপাওঁ যে আমি তেতেলী হয়তো বেছিকৈ খাই দিওঁ। যেতিয়া তেতেলী প্ৰয়োজনতকৈ বেছি খোৱা যায় তেতিয়া ব্লাড চুগাৰ আৰু ব্লাড প্ৰেছাৰ দুয়োটাই কমি যোৱাৰ সম্ভাৱনা থাকে। হয়তো আমাৰ মা, দেউতা আৰু ককা আইতাসকলে এইষাৰ কথা জানিছিলে, সেইকাৰণে তেওঁলোকে আমাক ভয় খুৱাবলৈ কৈছিলে যে তেতেলী বেছিকৈ খালে তেজ পনীয়া হ'ব
আৰু এইদৰে ক'লে আমি হয়তো তেতেলী বেছিকৈ খোৱাৰ পৰা বিৰত থাকিব পাৰোঁ সেইকাৰণে হয়তো তেওঁলোকে এইদৰে কৈছিলে আচলতে তেতেলী বেছিকৈ খালে তেজ পনীয়া নহয় তেতেলী বেছিকৈ খালে আমাৰ ব্লাড চুগাৰ আৰু ব্লাড প্ৰেছাৰটো কমি গৈ আমি ৰোগীয়া হোৱাৰ সম্ভাৱনা থাকে গতিকে তেতেলীৰ কিছুমান সাইড ইফেক্ট থাকে যেতিয়া আমি প্ৰয়োজনতকৈ বেছিকৈ তেতেলী খাওঁ তেতিয়া ইয়াৰ সাইড ইফেক্ট হৈ ব্লাড চুগাৰ আৰু ব্লাড প্ৰেছাৰ কমি যাব পাৰে গতিকে আপোনালোকে ভয় নকৰিব যে তেতেলী বেছিকৈ খালে তেজ পনীয়া হয় বিশেষ ঔষধি গুণ থকা 2 নম্বৰ চিনাকি টেঙাবিধ হৈছে নেমু টেঙা গৰমত এগিলাচ নেমুৰ চৰবত খালে ই প্ৰাকৃতিক ORSৰ দৰে কাম কৰে যিয়ে আমাৰ দেহৰ ডিহাইড্ৰেশ্যন দূৰ কৰে আৰু ইনডাইজেশ্যন বা বদহজম হ'লে আদাৰ লগত নেমু ৰস আৰু কলা নিমখ দি খালে ইনডাইজেশ্যন ভাল হয় গাম ব্লিডিঙৰ সমস্যাটোৰ এটা মুখ্য কাৰণ হৈছে ভিটামিন চিৰ অভাৱ যেতিয়া দাঁতৰ আলুৰ পৰা তেজ ওলায় তেতিয়া আমি যদি ৰেগুলাৰ নেমু খোৱাৰ অভ্যাস কৰোঁ তেতিয়া সেই সমস্যা ভাল হয় কাৰণ নেমুত প্ৰচুৰ পৰিমাণে ভিটামিন চি থাকে দেহৰ অতিৰিক্ত চৰ্বি কমোৱাটো নেমু উপকাৰী কিন্তু কেনেকৈ আচলতে নেমুৱে আমাৰ দেহৰ মেটাবলিজিম বা বিপাকীয় ক্ৰিয়াক খৰতকীয়া কৰি তোলে যিয়ে আমাৰ দেহৰ এক্সট্ৰা ফেটখিনি কাটি দিয়ে আৰু বহুতেই হয়তো ৰাতিপুৱা খালী পেটত মৌ মিহলোৱা নেমুৰ চৰবত খাই খুব ভাল পাইছে কিছুমানে হয়তো আদা ৰস আৰু নেমু ৰস দি বনোৱা বনৌষধি চাহ খাই খুব ভাল পাইছে কিছুমানে হয়তো নেমু ৰস দি বনোৱা বিভিন্ন ধৰণৰ ডিটক্স ড্ৰিংক খাই খুব ভাল পাইছে কিন্তু তাৰ লগতে সঠিক খাদ্যাভ্যাস আৰু এক্সাৰসাইজৰো প্ৰয়োজন হয় ইয়াৰ উপৰিও নেমুৱে আমাৰ তেজত থকা অপকাৰী LDL নামৰ কোলেষ্ট্ৰলটোকো নিয়ন্ত্ৰণ কৰি ৰাখে উচ্চ ৰক্তচাপ হোৱাত বাধা প্ৰদান কৰে আৰু হাৰ্টটোকো হাৰ্ট এটেক ষ্ট্ৰোক আদিৰ দৰে সমস্যাৰ পৰাও ভালেখিনি বচাই ৰাখে গৱেষণাই কয় যে নেমুৱে কেঞ্চাৰ প্ৰতিৰোধ কৰে কিন্তু কেনেকৈ কোষৰ অনিয়ন্ত্ৰিত বিভাজন বা সেল ডিভিজনকে সাধাৰণ অৰ্থত কোৱা হয় কেঞ্চাৰ নেমুৱে কোষৰ এই অনিয়ন্ত্ৰিত বিভাজনত বাধা প্ৰদান কৰে সেইকাৰণে নেমুৰ কেঞ্চাৰ প্ৰতিৰোধী গুণ থকা বুলি কোৱা হয় আৰু গাঁঠিৰ বিষৰ সমস্যাত অন্যান্য বনৌষধিৰ লগত নেমু মিহলাই যদি সেক দিয়া যায় তেতিয়া গাঁঠিৰ বিষৰ সমস্যা ভাল হয় গতিকে এইবিলাকে হৈছে নেমুৰ আচৰিত কিছুমান ঔষধি গুণ এতিয়া কথা হৈছে যে নেমু খালে কটা ঘা নুশুকায় নেকি এইটো এটা ভুল ধাৰণা কাৰণ নেমুত ভিটামিন চি আছে যিয়ে আমাৰ কটা ঘা সোনকালে শুকুৱাতহে সহায় কৰে গতিকে এনেকুৱা কিছুমান ভুল ধাৰণা আমি লৈ থাকিব নালাগে কটা ঘা হ'লে আমি কেতিয়াও নেমু খোৱাৰ পৰা বিৰত থাকিব নালাগে বিশেষ ঔষধি গুণ থকা 3 নম্বৰ টেঙাবিধ হৈছে থেকেৰা টেঙা বৰ থেকেৰা কুজি থেকেৰা ৰূপহী থেকেৰা আদি বিভিন্ন ধৰণৰ থেকেৰা আছে যদিও ইয়াৰ ভিতৰত কুজি থেকেৰাৰ ঔষধি গুণ অলপমান বেছি বুলি ভবা যায় পুৰণি সঞ্চিত গ্ৰহণী বা ক্ৰনিক ডিচেণ্ট্ৰিৰ সমস্যা পেটৰ কামোৰণি বা পেটৰ অন্যান্য কিছুমান সমস্যাত তাল মিশ্ৰি দি বনোৱা থেকেৰাৰ চৰবত হৈছে বহুত উপকাৰী আৰু যিসকলৰ পেচাবৰ সমস্যা আছে বা যিসকলৰ পেচাবৰ ইনফেকশ্যন সঘনাই হৈ থাকে তেওঁলোকেও এই চৰবত যদি মাজে সময়ে খাই থাকে তেওঁলোকে নিশ্চয় সুফল পাব দেহৰ এক্সট্ৰা ফেট যদি কমাব খুজিছে তেন্তে থেকেৰা খাওক ডায়েবেটিছ যদি সোনকালে নোহোৱাটো বিচাৰে তেন্তে আপোনালোকে থেকেৰা খাওক আৰু কোলেষ্ট্ৰলৰ সমস্যা ফেটি লিভাৰৰ সমস্যা যদি হোৱাটো নিবিচাৰে তেন্তে মাজে সময়ে আপোনালোকে থেকেৰা খাওক কাৰণ এই সকলোবিলাক বেমাৰ থেকেৰাই প্ৰতিৰোধ কৰে গতিকে এইবিলাকে হৈছে থেকেৰাৰ কিছুমান বিশেষ ঔষধি গুণ আৰু থেকেৰাত ভিটামিন চি আছে গতিকে থেকেৰা খাই থাকিলে ভিটামিন চি টেবলেট কিনি খোৱাৰ প্ৰয়োজনীয়তা নাথাকে আৰু আপোনালোকে নিশ্চয় গম পালে যে এই 3 বিধ টেঙা খালে আমি বিভিন্ন ডাঙৰ ডাঙৰ ৰোগৰ পৰাও বাচি থাকিব পাৰোঁ যদি আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ষ্টে হেল্ডি ষ্টে হেপ্পী